হেল্ল' এভৰিওৱান, জাষ্ট মনৰ কাপোৰ এযোৰ অৰ্ডাৰ দিছিলোঁ ফ্লাস্কাইৰ পৰা, তাৰ ফাইনেলি মনৰ ড্ৰেছো আহি গ'ল আৰু তাৰ কাপোৰযোৰ কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰিবচোন। এযোৰ অৱশ্যে চেনিটাইজ কৰি মেলি অকমান সময়ত হৈ পেলাইহে পেক পিন্ধোৱা হৈছে আৰু আমাৰ টিকলুৱে খাই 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 ইয়াত দেখিছে দাগ লগালেই এতিয়া চাইছে। আৰু নহয় তাক মানে ফটোকেইখন উঠালোঁ হা, সি ইনে নাচাই, যেতিয়া ফ্ৰণ্ট কেমেৰাটো উলিয়াই তেতিয়া তাৰ আমাৰ চকু একেবাৰে আমাৰ ফালে হৈ গৈছেগৈ। এয়া এফালে চোৱা, চোন চোন কিন্তু কাপোৰযোৰ অকণমান সৰু হ'ল, যাৰ কাৰণে এযোৰ ৰিটাৰ্ণ কৰিব লাগিব। কৰি পেলাই মানে মই দিছিলোঁ ছমাহৰ পৰা নমাহলৈকে আৰু এতিয়া তাক মানে প্ৰয়োজন হ'ব নমাহৰ পৰা বোধহয় বাৰ মাহলৈকে লাগিব নেকি। আকৌ এইটো ৰিটাৰ্ণ কৰিবলৈ মানে ছেম কালাৰ আনিম, খালি চাইজটো অকণমান ডাঙৰকৈ আনিব লাগিব, এইযোৰ আকৌ ঘূৰাই দিবগৈ লাগিব। এফালে টিকেট চিকেট ফালি মেলি শেষ গোটেই, এইখন আকৌ লগাই থ'ব লাগিব, কি হয় নাজানো আৰু, লয় নলয় লগোৱা পাছত ভগৱান জানিব আৰু, নহ'লে আমাৰ গ'ল পইচা। বাট প্ৰাইচটো কৈ দিওঁ ন, আগতে নহ'লে বহুতে ফুটি থাকিব। আৰু প্ৰাইচ আছিলে 847, আমি ডিছকাউণ্টত পাইছিলোঁ, এনেই অৰিজিনেল প্ৰাইচ হয় 999 মানে 999, ডিছকাউণ্ট দিয়াৰ কাৰণে আমি 153 এটা ডিছকাউণ্ট পাইছোঁ। বাই বাই। আৰু মই গৈছিলোঁ ওচৰৰ মানুহে ঘৰলৈ আৰু ড্ৰেছ চেঞ্জে কৰা, ড্ৰেছখন চেঞ্জ কৰি ল'মগৈ। এইফালে দেখিছে এইটো, এইটো মানে কিয় দিছোঁ, মোৰ লাইটৰ পোহৰটো অকণমান কম সেইটো কাৰণে। আৰু তাৰ কাপোৰযোৰ চেঞ্জ কৰি লওঁ, তাৰপাছত কপালৰ ঘাম মাটিত পেলাই কষ্ট কৰিছোঁ ল'ৰাৰ কাৰণে, আৰু কিমান আছে কষ্ট এতিয়া পেলাবলৈহে নোৱাৰা হ'লো। কি কৰিব কি হ'ব দিয়া, কণী ফুলিব দিব, কষ্ট কৰিব এইফালে তুমি চাওক এই অৱস্থা, এইফালে এদিন অৱস্থা দেখিছে, এইফালে মোৰ অৱস্থা হ'লে
আনকে বিয়া সেইখনো আছে আৰু এইখন হৈছে মোৰ বিয়াৰ চিঠি বিচাৰি বিচাৰি বহুত আছিলে আমাৰ বিয়াৰ চিঠি আৰু এইখিনি বস্তু আছে এইটো হৈছে মোৰ মিষ্টাৰ ভালচোৱা চৰি ফৰ ডেট মিষ্টাৰ বৰা তাৰ কাৰণে মোক ক্ষমা কৰি দিবা মই ফটোখন দেখাই দিছোঁ কি অৱস্থা ছোৱালী এনেকুৱা কেনেকুৱা আছিলে চিলিকিডাল কেনেকুৱা আছিলে পিতেক আৰু বাপেক একেই আছিলে মানে পিতেকৰ চুলিও কেংকুৰা কেংকুৰি হ'বলৈ গৈ আছে ন আৰু বাপেকৰো সেই আহিছে কেংকুৰাই আছিলে এখন কেতিয়া ৰুমাল জানে আপোনালোকে এখন আৰু কাৰ বিছনাৰ তলৰ এনেকুৱা অৱস্থা হৈ থাকে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰক আমাৰে হৈ থাকে চবৰে হৈ থাকে আৰু এতিয়া এখন নমাম চবৰে হয় এইটো মানে জাতিগত এটা নিয়ম হেল্ল' এভৰিওৱান আপোনালোক সকলোকে আকৌ মই সন্ধিয়া সময়তে লগ পাইছোঁ মানে মই ডিভাইনৰ বক্সৰ পৰা ফুলৰ মালাখিনি এইটোৰ কাৰণে লৈছোঁ মানে অন্নপ্ৰসন্নৰ কাৰণে অকণমান ডেকৰেট কৰিম বুলি ভাবিছোঁ তাৰে কেইটামান বস্তু কিনিব লগা আছে তাকে মানে ভাবি আছোঁ
বেলুনৰ ডেকৰেট কৰোঁ নে এনেকৈ মালা দি ডেকৰেট কৰোঁ, যিহেতু পূজাৰ সময়, পূজাৰ দুদিনৰ আগত মনৰ অন্নপ্ৰসন, সেইবাবে এবাৰ ভাবিছোঁ যে বেলুন দি পেলাই সলাওঁ, মানে সজাই সজাওঁ, তাৰপিছত আকৌ ভাবোঁ কি মালা দি পেলাই সজাওঁ। সেইকাৰণে মই মানে বাচি থ'লোঁ, যদি আৰু কিছুমান কিনিব লগা হয় তেতিয়াহ'লে কিনিম বুলিও ভাবিছোঁ। সেয়াই আৰু, আৰু এইখিনি পালোঁ, এইখিনি আছিলে মোৰ বিয়াত ডেকৰেশ্যনৰ কাৰণে অনা কেইটামান মালা, লগতে যিটো ভাইটিহঁতে ডেকৰেশ্যন কৰিছিলে বাৰু বিয়া সময়ত, আৰু এইবাৰ অকণমান বেলেগ থিম দিম বুলি ভাবিছোঁ। সেয়েহে অকণমান আগতীয়াকৈ যা যোগাৰ কৰিছোঁ, মানে যিখিনি বস্তু নাই তেতিয়া সেইখিনি মানে কিনি ল'ম আমি। তাৰপিছতে আৰু মন এইফালে শুই আছে, আজি মনৰ লগত আপোনালোকক মই কথা পতা দিবই পৰা নাই ব্যস্ততাৰ কাৰণে, আৰু নহয় বহুতে হয়তো মনক বাৰে বাৰে উলিয়াই থাকিলে দেখাই থাকিলে ভাল নাপাবও পাৰে, সেইকাৰণে মই আজিকালি অকণমান মানে এৰাই চলিম বুলি ভাবিছোঁ। আৰু বহুতে তাৰ কাৰণে কিছুমান ভিডিঅ' চায়, আৰু বহুতে হয়তো ভাল নাপাবও পাৰে, সেইকাৰণে মই আগৰ নিচিনাকৈ মানে যেতিয়া মই মোৰ নিজৰ ভিডিঅ'বিলাক দিছিলোঁ তেনেকৈ পেলাই দিবলৈ চেষ্টা কৰিম। আৰু বেয়া লাগে কিছুমান কমেণ্ট কৰিলে, সেয়েহে আপোনালোকে বিচৰামতেই কৰিবলৈ চেষ্টা কৰিম। তথাপিও আজি অকণমান দেখাই দিছোঁ মই ন এইফালে চুনা চুনা অ' খেলু খেলু কৰি আছে। আৰু এতিয়া সন্ধিয়া সময় সন্ধিয়া সময় যিহেতু, আৰু তাৰ লগত অকণমান সময় দিওঁ মই, দিনটো ইটো সিটো কৰি থাকোঁতে মেলোতে মই তাৰ লগত কথা পাতিব পৰা নাই ভালকৈ। আৰু এতিয়া অকণমান তাৰ লগত খেলোঁ, যিহেতু এতিয়া সি অকণমান খেলিবলৈ পাৰিছে ন, অকণমান ইফাল সিফাল কৰিবলৈ পাৰিছে, অকণমান তাক খেলাওঁ, তাৰপাছতে ভিডিঅ'টো বহুত বেছি দীঘল নকৰোঁগৈ। আৰু এইকণতে এটা মই কথা কৈ থওঁ, মোক এগৰাকী ছাবস্ক্ৰাইবাৰ ডলি দাস, তেখেতৰ 18 ছেপ্টেম্বৰত বাৰ্থডে আছিলে, সেই বাৰ্থডেটো উইছ কৰিব কৈছিলে কিন্তু মই উইছ কৰিব নোৱাৰিলোঁ, মানে কি সেইদিনাখন মই ভিডিঅ' বনোৱাই নাই, আৰু সেইকাৰণে আজি যিটো ভিডিঅ' বনাইছোঁ মই আপোনালোকক কৈ দিছোঁ যে ডলিৰ বাৰ্থডে আপোনালোকে উইছ কৰিব লেটকৈ হ'লেও। আৰু তাই ভিডিঅ' চাই তাইৰ নামটো, আৰু তেখেতে মোৰ ভিডিঅ' চাই সেইকাৰণে ভিডিঅ'ত তেখেতৰ নামটো ল'বলৈ কৈছে, সেইকাৰণেও থৈছোঁ। আৰু এইখন আৰু এটা কথা কৈ থওঁ, মোৰ দুগৰাকী ভণ্টি, এগৰাকী হৈছে পয়াশ্ৰী শৰ্মা আৰু এগৰাকী হৈছে মোৰ বেষ্ট ফ্ৰেণ্ড, লগতে মোৰ ভণ্টিও হয় ৰিম্পিছ ব্লগ। ৰিম্পিছ ব্লগে দি তেখেতৰ দৈনন্দিন কাম, ৰেচিপি ৰেচিপি শ্বেয়াৰ কৰে, তাৰপিছতে গাৰ্ডেনৰ কিছুমান টিপছ দিয়ে, লগতে হাতে কৰা কিছুমান এম্ব্ৰইডাৰী টিপছো শ্বেয়াৰ কৰে ৰিম্পিছ ব্লগ। মই তলত মোৰ ডেছক্ৰিপশ্যন বক্সত তেখেত দুগৰাকীৰ লিংকটো দি দিম, আপোনালোকে চাব তেখেতৰ লিংকটো। আৰু পয়াশ্ৰী শৰ্মাৰ কথাটো ক'বই নালাগে, তেখেতৰ কণ্ঠ শুনিলে আপোনালোকে মুগ্ধ হৈ যাব, তলত চেক কৰিবচোন লিংকটো। আৰু বেছি দীঘল নকৰোঁগৈ, এতিয়া মই এইফালে দেখিছেনে এইখন দহি বটিবলৈ আছে, এইযোৰ দহি বটি লওঁ, তাৰপাছতে আৰু ভিডিঅ'টো বহুত বেছি দীঘল নকৰোঁগৈ। যদি ভাল পায় তেওঁ লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি আপুনি মোৰ ভিডিঅ'বিলাক পোনপ্ৰথমবাৰ কাৰণে চাইছে তেতিয়াহ'লে মোৰ চেনেল ছাবস্ক্ৰাইব কৰিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, তেতিয়াহে মোৰ আহিব লগা প্ৰতিটো ভিডিঅ' নটিফিকেশ্যন পাই থাকিব। তাহলে আজিলৈ আহিছোঁ, বাই বাই।